মোৰ সামৰ্থ্য অনুযায়ী দিছোঁ দেই, আজিলৈ এৰিছোঁ, লগ পাম আৰু। আপোনাৰ নামটো জানা? আৰু খুবেই ভাল লাগিল ইমান সুমধুৰ কণ্ঠেৰে হৰিনামৰ গুণানু কীৰ্তন কৰিছে। নমস্কাৰ, মই এতিয়া আছোঁ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ৰঙীয়া 93 সংখ্যক ৰঙীয়া অধিৱেশনত প্ৰথম দিনাত উপস্থিত আছোঁ। আৰু মোৰ এইফালে আছে নামঘৰটো, আৰু নামঘৰৰ ঠিক সন্মুখতে এগৰাকী প্ৰতিবন্ধী মোৰ সমপৰ্যায়ৰ যুৱক, তেওঁ ইয়াতে ধুনীয়াকৈ হৰিনাম গাই আছে, আৰু হৰিনাম গাই ৰাইজৰ পৰা 2 টকা বিচাৰি আছে। কৈ আছোঁ ৰ'বা, জীৱন নিৰ্বাহৰ কাৰণে 2 টকা এনেকৈ আহি থকা ভক্তগণসকলৰ পৰা এনেদৰে নিজৰ গানেৰে মুহি পেলাই তেওঁ তাৰমানে খুজি আছে। আৰু এতিয়া তেওঁৰ পৰিচয়টো মই এতিয়া ল'ব বিচাৰিছোঁ। কৃষ্ণ, কৃষ্ণ, তোমাৰ নামটো? মোৰ নামটো দাদা মনোজ চেতিয়া। আৰু ইয়াতে তুমি হৰিনাম গাই আছা? গাই আছোঁ। আৰু ইয়াতে প্ৰথমতে তোমাক সুধিছোঁ, এই শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এই ৰঙীয়া অধিৱেশনত আহি তোমাৰ কেনেকুৱা লাগিছে? কেনেকুৱা মানে, মোৰ এটা খুব গৌৰৱ অনুভৱ লাগিছে দাদা, যিহেতু আজি 91 সংখ্যক বাৰ্ষিক অধিৱেশনৰ প্ৰতি সংগতি ৰাখি হয় যোনটো সমজোৱা তোমাৰ কাৰ্যসূচী হৈ আছে আমাৰ ৰঙীয়া জিলাত, হয় হয়তো আমি ভবা নাছিলোঁ ইমান সুন্দৰকৈ মানে প্ৰযোজনা হ'ব, ইমান সুন্দৰকৈ কাৰ্যসূচী আৰম্ভ হ'ব, তাকে মই নথৈ আনন্দিত হৈছোঁ। আৰু আশা কৰিছোঁ আগলৈকে যে এনেকৈ মই ঘূৰি পকি থাকিবলৈ পাওঁ, আগলৈকে আপোনালোকক লগ পাম, তাৰ প্ৰতিশ্ৰুতিয়ে মই মানে বহুত আশা ৰাখি ভাল লাগিছে বুলি ক'ব পাৰি। ক'ৰ পৰা আহিছা তুমি? মোৰ ঘৰ দাদা ধেমাজি। ধেমাজিৰ পৰা আহিছা? ধেমাজিৰ পৰা আহিছোঁ। আৰু তেওঁ ধেমাজিৰ পৰা এই শংকৰদেৱ সংঘৰ অধিৱেশনত আহিছে, আৰু তুমি ইয়াতে থাকিবানে শেষলৈকে? মই দাদা ইয়ালৈকে শেষলৈকে থাকিম বুলি আহিছোঁ। আৰু আপোনালোকে যদি আপোনালোকে বহুতে নিশ্চয় এই অধিৱেশনলৈ আহিব, আহিলে তেওঁক ইয়াতে লগ পাব, আৰু আপোনালোকৰ সামৰ্থ্য অনুসৰি তেওঁক সহায় কৰিব বুলি মোৰ এই ভিডিঅ'টোৰ যোগেদি আপোনালোক সকলোকে অনুৰোধ জনালোঁ। আৰু এটা তোমাৰ কণ্ঠেৰে হৰিনাম শুনিব, হৰিনামৰ গুণানু কীৰ্তন শুনিব বিচাৰিছোঁ। ইয়াৰ আগতে আৰু এটা কথা তোমাৰ পৰা জানিব বিচাৰিছোঁ যে তুমি সম্পূৰ্ণৰূপে দেখা নোপোৱা নেকি? মই দাদা সম্পূৰ্ণৰূপে দেখি নেদেখোঁ ন? সম্পূৰ্ণৰূপে দেখি নোপোৱা ন? আৰু এফালে চাওক তেওঁৰ চকু দুটা তেনে সিমান ভাল নহয়, আৰু তেওঁ সম্পূৰ্ণৰূপে দেখিবলৈ নাপায় বোলে, তথাপিও তেওঁৰ কণ্ঠ খুবেই ধুনীয়া, আৰু ইয়াতে এই বাদ্যযন্ত্ৰ বজাই হৰিনামৰ গুণানু কীৰ্তন কৰি আছে। এতিয়া এফাকিমান শুনো তোমাৰ পৰা। ইমান সুমধুৰ কণ্ঠেৰে হৰিনামৰ গুণানু কীৰ্তন কৰিছে। আৰু তোমাৰ লগত কোন আহিছে? এনাই আহিছে? নমস্কাৰ এনাইদেউ। আৰু মোৰ ফালৰ পৰা একো জনাবলৈ, এই অন্ধ ল'ৰাটোৱে আজিলৈকে চৰকাৰী ফালৰ পৰা একো সা সুবিধা পোৱা নাই, এনেকৈ বজাৰ মাৰি মাৰিয়ে ল'ৰাকেইটাক পোৱা, মাক শুনা বাকচো নাই, এতিয়া ভনীয়ে দুজনী পঢ়াই আছে, আকৌ ল'ৰাটো এনেকৈ কাপোৰ কানি চাপোৰ কানি কিনি দিয়ে ভনীয়েকেতো। আৰু তেওঁ যে প্ৰতিবন্ধী, চৰকাৰৰ পৰা এতিয়াও একো সা সুবিধা পোৱা নাই, তুমি একো পোৱা নাই এতিয়ালৈকে? নাপাওঁ না দাদা। আৰু চৰকাৰলৈ অনুৰোধ জনাইছোঁ যাতে অনতি পলমে কিবা নহয় কিবা এটা সাহাৰ্য চৰকাৰৰ তৰফৰ পৰা পায়। আৰু এই নামঘৰৰ ঠিক সন্মুখতে ধুনীয়াকৈ হৰিনামৰ গুণানু কীৰ্তন কৰি আছে। ইতিমধ্যে তেওঁ নিজে ৰচনা কৰা গীতো শুনিলোঁ আৰু খুবেই ভাল লাগিল। আৰু আপোনালোকেও তেওঁক ইয়াতে লগে পাব, সহায় সহযোগ কৰক যি পাৰে আপোনালোকে। আৰু মোৰ সামৰ্থ্য অনুযায়ী তোমাক মই এইটো দিছোঁ ধৰা, মোৰ সামৰ্থ্য অনুযায়ী দিছোঁ দেই, আজিলৈ এৰিছোঁ, লগ পাম আৰু। আপোনাৰ নামটো জানা? দীপেন ৰাজবংশী। মোৰ ঘৰ গুৱাহাটীতে।